নমস্কাৰ। কবিতাৰ শিৰোনাম বন কৰা ছোৱালীজনী। কথা ফাৰুক ৰহমান। পাঠ মধুমিতা গগৈ। হেল্ল' মা। শুন কোৱা। মা, তুমি মোক বঞ্চিত নকৰিবা তোমাৰ নিচুকনি গীতৰ সুৰ অথবা তোমাৰ মমতাৰ পৰা। কি হ'ল শুন, কিয় এনেকৈ কৈছা? মা, তুমি চাগে ভাবিছা ইয়াত মই সুখেৰে আছো, দুবেলা দুমুঠি খাইছো, কিন্তু মই যে ইয়াত অলপো সুখী নহয় অ' মা। শুন, কি হৈছে তোমাৰ? কি কৈ আছা এইবোৰ? মা, কেতিয়াবা ৰাতি ইয়াত মোৰ বৰ ভয় লাগে। সপোনত কলা ঘোঁৰা এটাই মোক খেদি আহে। শুন, ছাৰ বাইদেউক ক'বা তুমি, আৰু ৰাতি অকলে নুশুবা। মা, কাক ক'ম মোৰ দুখৰ কথা? মোৰ কথা শুনিবলৈ দেখোন ইয়াত কোনোৱেই নাই। মাজনী, ছাৰ বাইদেউৰ কথা শুনিবা তুমি। জানা মা, ইয়াত মই ঘৰৰ সকলো কাম কৰোঁ, তথাপিও ছাৰ বাইদেউক সন্তুষ্ট কৰিব নোৱাৰোঁ। আজিকালি দেখোন শৰীৰটোও মোৰ দুৰ্বল লাগি থাকে। মাজনী, ভালদৰে খোৱা লোৱা কৰিবা তুমি। কি খাম মা, ঘৰত সকলো খোৱা বস্তু থাকে, কিন্তু খাবলৈ মন যোৱা বস্তুবোৰ মোক খাবলৈ নিদিয়ে মা। মাজনী, আমি দুখীয়া মানুহ, আনৰ কথা শুনিয়েই আমি জীয়াই থাকিব লাগিব। মা, মোক লৈ যোৱা তুমি। মোৰ হাত ভৰিবোৰ আজিকালি বৰকৈ বিষাই থাকে, তথাপিও কোনেও মোক এষাৰি মৰমৰ মাত নিদিয়ে। মাজনী, আৰু একো নক'বা তুমি। তোমাৰ কথা শুনি বুকুখন বৰকৈ বিষাইছে মোৰ। মা, তোমাৰ সোণ এতিয়া আগৰ সোণ হৈ থকা নাই। মোক লৈ যোৱা মা, মোক লৈ যোৱা মা। মাজনী, ইয়াত তোমাক দুবেলা দুমুঠি খুৱাব নোৱাৰিম মই। মা, মই খাব নেপালেও তোমাৰ সৈতে সুখী হৈ থাকিম। কেৱল মোক ভোক লাগিলে তুমি মোক সাবটি লৈ তোমাৰ আঙুলিৰে মোৰ চুলি তাৰি বুলাই দি এবাৰ গাই দিবা। আমারে মইনা খুবয়ে বাড়িতে বগরি রুব, বাড়িরে বগরি পকি হরি গলে আমার